নমস্কাৰ মই যুৱৰাজ ছেত্ৰী আজি উপস্থিত আছো বিটিআৰ অঞ্চলৰ তামুলপুৰ জিলাত বিশ্বৰ বিখ্যাত বনভোজস্থলী বগামাটি বগামাটি পিকনিক স্থলৰ দাঁতি কাষৰীয়া অঞ্চল গুৱাবাৰী হয় গুৱাবাৰীত মই আজি বিশেষ ভিডিঅ'ৰ প্ৰস্তুতিৰে উপস্থিত হৈছো যুৱৰাজ ছেত্ৰী মই আজি এনে এজন ব্যক্তিৰ পৰিচয় বিচাৰি আহিছো হয় তেওঁ এজন ছাত্ৰ নেতা তেওঁ এজন পৰিৱেশ সংৰক্ষণৰ কাৰণে সদায় পৰিৱেশৰ কথা চিন্তা কৰি থকা এজন ব্যক্তি হয় তেওঁ একেলগেই হাতী মানুহ সংঘাতৰ মাজৰজন ব্যক্তি হয় অলপতে তেওঁ অসমৰ বিভিন্ন দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা বিশেষ বঁটাৰ অধিকাৰী হোৱা এজন ব্যক্তি সেইজন ব্যক্তিৰ ওচৰত আপোনালোকক লৈ যাম আপোনাৰ আৱাজৰ সম্পূৰ্ণ দৰ্শক মণ্ডলীক সেয়া ভিডিঅ'ৰ প্ৰস্তুতিৰে মই যুৱৰাজ ছেত্ৰীয়ে ব্যক্তিজনৰ নামে পৰিচয় আপোনালোকক অলপতে লৈ আহিছো আপোনাৰ আৱাজলৈ আপোনাৰ আৱাজৰ আপোনাক সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছো হয় মাধৱ ছেত্ৰী বুলি ক'লেই এতিয়া বগামাটি সমগ্ৰ বিটিআৰৰ লগতে অসম অসমৰ বাহিৰতো আমি যদি কওঁ ৱাইল্ড লাইফৰ কথাবিলাক যদি চাওঁ তে আপোনাক তাত আমি সমান্তৰাল হিচাপে এক পৰিচয় থকা ব্যক্তি বুলি ক'ব পাৰোঁ চ' আপুনি এই কামখিনি এই অঞ্চলত কেতিয়াৰ পৰা কৰা আৰম্ভ কৰিলে কেনেকৈ কৰিলে সেয়াই অলপ আপোনাৰ অজয় দৰ্শকসকলক জনাব বুলি মই বিশেষকৈ এই কামবোৰ বিগত 12-13 বছৰ ধৰি আৰম্ভ কৰিছোঁ আগৰ পৰাই বিশেষকৈ এই অঞ্চলত মই এন জি অ' এটা চলাওঁ এন জি অ'ৰ ওপৰত মই বিশেষকৈ অঞ্চলত আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত জইনলি হৈ তেখেতসকলৰ লগত লগ হৈ বিশেষকৈ মই এই অঞ্চলত খুবেই তাৰমানে সেই সময়ৰ পৰাই তাৰমানে হাতী মানুহ সংঘাতত তাৰমানে বিশেষভাৱে মানে বেছি হোৱা অঞ্চলে আছিল এই অঞ্চল সেইকাৰণে মই সৰুৰ পৰাই মোৰ এটা তাৰমানে খুবেই ইচ্ছা আৰু যে মানে ধৰক বন্যপ্ৰাণী সংৰক্ষণে হওক বা জীৱ জন্তুৰ ওপৰত হওক বা এনেকুৱা ধৰণৰ ক্ষেত্ৰত মই কাম কৰাৰ ইচ্ছা আছিল সেই ইচ্ছা মই সৰুৰ পৰা অহাৰ কাৰণে মই বিশেষভাৱে মই নিজে এন জি অ' হিচাপে চলাওঁ আৰু লগতে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত জইনলি লাগি পালে এই অঞ্চলত এই বিশেষ বিশেষ কামবোৰৰ লগত মই আজিৰ তাৰিখত মানে 12-13 বছৰ ধৰি মই হয় আপোনালোকক আমি ইয়াত ক'ব লাগিব মাধৱ ছেত্ৰী প্ৰথমে হাতী মানুহৰ সংঘাতৰ মাজত মাজৰ মানুহজন মাধৱ ছেত্ৰী হয় আজি এই ডেকা বয়সতে তেওঁ এই সাহসখিনি ক'ৰ পৰা গোটালে কেনেকৈ গোটালে আৰু ইয়াত কি উদ্দেশ্যে লৈ তেওঁ এই সাহসৰ পাত্ৰ বা এই সাহসৰ গৰাকী হ'বলৈ তেওঁ সাহস গোটালে সেই কথা আপুনি ইয়াত জনাব চ' মানে ইয়াৰ অৰ্থ হ'ল কি যে আপুনি এইখিনি কৰাৰ আঁৰত কি আছে চব মানে মই সৰুৰ পৰা দেখা পাই থাকোঁ মানে এই অঞ্চলত আমাৰ বিশেষকৈ এই আমাৰ বৰ্ডাৰ অঞ্চলত ধৰক বাক্সা জিলা এতিয়া নৱগঠিত তামুলপুৰ জিলাৰ এই বৰ্ডাৰ অঞ্চলবোৰত আমি বিশেষকৈ তাৰমানে হাতী মানুহৰ সংঘাত হৈ থাকে আৰু সেই সংঘাতৰ কাৰণে কেনেকুৱা আমি মানে ইয়াত তাৰমানে পৰিত্ৰাণ পাব পাৰি বা এই অঞ্চলত তাৰমানে হাতী আৰু মানুহ সংঘাতটো কেনেকৈ দূৰ কৰিব পাৰি মানে সেইটো বিষয়টো আমি আগৰ পৰা আমি যিহেতু দেখা পাই পাই এতিয়া আমি লাহেকৈ আমি কি কৰিলোঁ মই যেতিয়াৰ পৰা তাৰমানে আজি 10-12 বছৰ ধৰি আগৰ পৰাই মানে সেইবোৰ বস্তুটো তাৰমানে মই চিন্তা চৰ্চা কৰি মই প্ৰথমতে মোৰ আৰম্ভণিটো হ'ল আপোনাৰ বাক্সা ফৰেষ্ট বুলি কৈ আমাৰ বাক্সা জিলাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত মই তেখেতসকলক আজি পৰ্যন্ত মই তেখেতসকলে মোক বিভিন্ন মানে সহায় সহযোগিতা আৰু পৰামৰ্শৰ মাজেদি মই কাম কৰি আছোঁ আৰু এই কাম কৰা মোৰ আঁৰত আছিল মোৰ তাৰমানে প্ৰথম মানে বাক্সাৰ আমাৰ একদম ডেপু ছাৰ আছিল আৰু ৰেঞ্জাৰ আছিল তেখেতসকলে মোক তাৰমানে মই তেখেতসকলৰ লগত পৰামৰ্শ সদায় বিচাৰোঁ যে বা কি কোনটো কি কাৰণে এনেকুৱা হেৰি হৈ আছে ইয়াৰ সমাধানৰ ৰাস্তা কি কি আছে তেখেতসকলেও মোক তাৰমানে এটা সমাধানৰ ৰাস্তা দিছে বা এনেকুৱা সমাধানৰ ৰাস্তা ওলাই দিছে আৰু বিশেষকৈ মই বিভিন্নজনৰ তাৰমানে ধৰক বিভিন্ন ছেক্টৰত কাম কৰা অভিজ্ঞ অভিজ্ঞ ব্যক্তিসকলৰ লগতো মই মানে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত লগ পাওঁ লগ পাই তেখেতসকলৰ পৰা মই এই বিষয়ে পৰামৰ্শ লৈ থাকোঁ আৰু পৰামৰ্শ লৈ থকাৰ কাৰণে আজি পৰ্যন্ত মই তেখেতসকলৰ পৰামৰ্শ মাজেদি মই কাম কৰি আছোঁ ডাঙৰীয়া আপুনি হাতীক মৰম কৰিল নে হাতী সংৰক্ষণৰ কাৰণে আগুৱাই আহিল নে জনসম্পদ মানৱ সম্পদক মৰম কৰিল নে মানৱ সম্পদক সংৰক্ষণ কৰিব বা ৰক্ষণাবেক্ষণ দিবৰ কাৰণে আপুনি আহিল সেই কথা কিন্তু থাকি গ'ল আপুনি আচলতে কাক সংৰক্ষণ কাক ভাল পাই বেছি এতিয়া চব এতিয়া আমি সংৰক্ষণ বুলি ক'লে আমি দুটা ছেক্টৰে আমি ভালদৰে চাব লাগিব চব হাতী মানুহ সংঘাত বুলি কয় প্ৰথমতে আমি ধৰক হাত এই কিছু অঞ্চলত কিবা ঠাই ঠাই কিছুমান ঠাইত তাৰমানে ধৰক হাতীবোৰকো তাৰমানে বিষক্ৰিয়া বিষক্ৰিয়াৰ ফলত বা কিছুমান তাৰমানে সেনেকুৱা এনেকুৱা ইলেক্ট্ৰিক শ্বৰ্টৰ কাৰণে বা হাতী মানে বিভিন্ন তাৰমানে মৃত্যুবৰণ কৰিছে বা আকৌ তাৰমানে কিছু কিছু অঞ্চলত ধৰকচোন তাৰমানে
ভাল সজাগতার অভাবতে আমি ভাবি লাগে সজাগতার অভাবত কিছু কিছু ঠাইত তারমানে মানে মানুষবর তারমানে নিরীহ মানুষ মৃত্যুমুখত পরিছে। যাতে আমার কথাটা হল দুটা সেক্টরে, যাতে জীব জন্তুই হোক, হাতি মানুষ সংঘাতে হোক বা মানুষ হোক, তারমানে যাতে কোনো ধরনের কত ক্ষতি নোহাকে মানে বস্তুটা তারমানে এনেকুয়া মাজারে তারমানে আমি কাম করে লই যাওয়ার কারণে আমি আগবাড়ি গেছো। হয়, আপনি একে হাতির লগত সন্মুখাসন্মুখী বা তেনে ধরনের কোনো একটা স্মরণীয় ঘটনা আপনার মনত আছে? আছে আছে, 2019 চনত আমি সেই সময় তারমানে অকলহরিয়া হাতি আছে খুব এই অঞ্চল তারমানে লাডেন বলে কয়, তেখে লাডেনে সন্ত্রাস চলাইছিল। সেই সন্ত্রাস সময়ত আমার এনজিও আছে, এনজিও হিসাবে আমি প্রথমতে মই জনসেবা সমিতি এনজিও গঠন করে ফেলে 2012 চনের পর আরম্ভ করেছিল। লাই লাই গৈবাড়ী সৈপত্রী ফাউন্ডেশন নামের আর একটা এনজিও আছে, সেটাও মানে চলাই আছো।